হেৰি মোৰ এন টি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলো ভালেই আছে আৰু আজি মানে মই বহুত দিনৰ মূৰত লোকেল কুকুৰা কাটিবলৈ লৈছোঁ গম পাইছেনে আৰু কুকুৰা কটা বুলি ক'লে সদায় ময়ে কাটো আমাৰ ঘৰত আৰু কুকুৰাটো মানে কাটিম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ ভাবি ভাবোঁতে ভাবোতে হওঁতে সদায় মানে মানে ইটো সিটো সদায় শাক পাচলি হওঁতে হওঁতে কুকুৰাটো খাবলৈ থাকিয়ে গৈছিলে আৰু থাকোঁতে থাকোঁতে মানে কুকুৰাজনী কণীয়ে পাৰি দিলে গম পাইছেনে আৰু কণী এটাও দুটা পাৰিলে আৰু তাৰপিছত আৰু মায়ে ক'লে নহয় খাবলৈ থৈছা যেতিয়া কটাই বুলি ক'লে খামেই বুলি ক'লে তাহাঁত মই ভাবিলোঁ ঠিকে কৈছে মায়ে আৰু খাবলৈ থোৱা বস্তু কাটিব বুলি ক'লোঁ আৰু সেইটো কাৰণে মই নিজে পূৰা ধুনীয়াকৈ কাটি মেলি আৰু মছলা পচলা গোটেইখিনি ৰেডি কৰিলোঁ আৰু আমাৰ মছলা ইয়াত মানে সোণাৰীত এখন দোকান আছে আমাৰ সোণাৰী কলেজৰ সন্মুখীন দোকান এখনত মছলা দোকান তাৰ কাৰণে বহুত ধৰণৰ মছলা পোৱা যায় মানে তাৰ মছলা খাই খুবেই টেষ্টি গম পাইছেনে ৰাতি ছিঙিছোঁ দেই বেয়া নাপাবা নৰসিংহ আৰু সেইটো কাৰণে তাত মাছৰ মছলা আচাৰৰ মছলা আৰু মাংস মছলা যিয়ে মছলা পাব সকলো মানে তাত পোৱা যায় আৰু আমি সদায় মছলা আনি তাৰ পৰাই আনোঁ আৰু ধুনীয়াকৈ মছলাখিনি ৰেডি কৰি ৰঙাকৈ প্ৰথম ভাজি ল'লোঁ আৰু পানী দি দেখিছেনে আৰু নৰসিংহ পাতো ছিঙি লৈ আহিলোঁ আৰু ধুনীয়াকৈ ধনিয়া পাত চনিয়াপাত দি আৰু আমাৰ মানে লোকেল চিকেন মাংস ৰেডি হৈ গ'ল আৰু এতিয়া সকলো ফেমিলি বিহি বহি মানে খাবলৈ মানে ৰেডি আৰু আজি মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব তেন্তে আজিলৈ আহোঁ বাই বাই